গুড মৰ্ণিং হৰ মহাদেৱ। তো কালি দেখুৱালো, ইয়াতে শুনলো, এতিয়া উঠিলো, উঠি কিনে এতিয়া আকৌ যাত্ৰা আৰম্ভ। হৰ হৰ মহাদেৱ। তো আহি আহি ভাইয়া, ই কোন জেগা? তাৰাবাৰী। তাৰাবাৰী পহঁচ গা, তাৰাবাৰী পালো। এনেকুৱা ভোক লাগিছে পেটে, মানে কাম নাই কৰা, পূৰা খুলু খুলু বাজিছে পেটে। ৰাতিপুৱা চাহ একাপ খাইছিলোঁ, কিয় এতিয়া আকৌ এবাৰ খাই লওঁ। দাদাক কৈছোঁ চাহ অলপমান বনাওক, বেয়া ভোক লাগিছে। এটা ৰোল পাইছোঁ, ৰোলটো খাই লৈছোঁ। ৰোল মানে এইটো বিস্কুট ৰোলহে দেই, মানে মিঠাই ৰোল। বনাই আছে চাহ, খাই লওঁ আগত, বেয়া ভোক লাগিছে মানে। তো আজি বতৰটো বহুত ভাল, মানে একদম ৰ'দটো বহুত বেছি চোকা আছে, কিন্তু তথাপিও মানে বতাহ এনেকুৱা ধুনীয়া বতাহ বলি আছে নহয়, কি ক'ব, একদম পূৰা ফিল মানে। মোক দেখিয়ে গম পাইছে অলৰেডি, মোৰ মানে এনেকুৱা ধুনীয়া বতাহ মাৰি আছে, মানে মই কি ক'ম আপোনালোকক। ইফালে পাছফালে ৰাস্তাৰ এবাৰ ভিউ চাওক না, মানে মই কৈছোঁতো এনেকুৱা এটা ভিউত মানে আহি আছোঁ যিটো আপুনি ভাবিব নোৱাৰে। মানে এইফালে চাব গোমধান, সেইফালে চাব গোমধান, তাৰ মাজে মাজে এটা ধুনীয়া ৰাস্তা, কি মজা লাগিছে। আৰু এই ৰাস্তাটো হৈছে বিহাৰৰ মাজে মাজে। তো যে কি নহওক, হৰ হৰ মহাদেৱ। এইকেনে পাই গৈছোঁ এইখন ৰামগঞ্জ, মানে এইফালে গ'লে ৰামগঞ্জ আৰু, মানে মেইন পইণ্ট এইটোৱেই। তো ইয়াতে অলপমান হোটেল দেখিছোঁ, হোটেল নে কি নাজানো, দোকান অলপ দেখিছোঁ, মানে এইটো টোল গেট হয় আগত, তাতে সুধি কিনে চাওঁ, যদি ভাত চাত পাওঁ তো খাম। তো ৰুটিটো খাবলৈ মোৰ ইচ্ছা যোৱা নাই বৰ্তমান। তাতে এইফালেও এখন হোটেল আছে, ভাত আছে নে নাজানো, আগলৈও আছে এখন হোটেল দেখিছোঁ, তাতে সুধি কিনে চাওঁ, যদি পাওঁ তো ভাতকেইটামান খাই ল'ম। তো তাতে থকা গোটেইকেইখন হোটেলতে সুধিলোঁ, তো এখনতো মানে ভাত নাই। তো ভাত নাই মানে মই 2 কিলোমিটাৰমান, 2.5 কিলোমিটাৰ আগত ভাতৰ হোটেল পাম বুলি কৈছে। তো মই ভাবিলোঁ কি পানীকে খাই গুচি যাওঁ নে কি কয়, আৰু 2 কিলোমিটাৰহে, 2 কিলোমিটাৰ খুব বেছি লাগিব, যদিও মই 15 মিনিটমান লাগিব বা 20 মিনিট লাগিব। তাতে যাই কিনে মই খাই লওঁ ভাত নে কি কয়। খালি মোৰ এটাই সবচে বেছি ভাল লাগি আছে, পিছফালে চাওক গোমধানৰ খেতিবিলাক দেখি কিনে বৰ ধুনীয়া লাগি আছোঁ, কিয় বা নাজানো, মানে কিবা এটা ভাল লাগি আছে দেখিবৰ কাৰণে। বহুত দেৰি মই পালোহি, খাই লওঁ এতিয়া। উপায় নাই, অলপমান বহি লৈছোঁ আহি কেনে। খালি মহাদেৱৰ নাম লৈ আগলৈ যোৱাহে কথা আৰু। মোৰ পিছফালে দেখিছে আপোনালোকে, এয়াও কিবা ভগৱান ৰামৰে কিবা কৰিবৰ কাৰণে পানী কিবা পাতিছে, এইবিলাক পানী তোলা কিবা পৰ্ব আছে। সেই আগতে সেইফালে এখন নদী এখন আছে, তো তালৈকে গৈ আছে চব। এইফালে মোৰ পিছফালে দেখিছে গোটেই চব, বিশেষকৈ চব মাইকী মানুহ গৈ আছে, কিয় বা নাজানো, ছোৱালী মানুহ আৰু মাইকী মানুহ গৈ আছে। তো সুধিলোঁ মানুহজনে, মানে কিবা পানী তুলিব গৈ আছোঁ বুলিহে ক'লে, বাকী একো ভালকৈ বুজাই নক'লে, ময়ো ভালদৰে নাজানো। বাকী যে কি নহওক, একেলগে লগে ভাগে আমি মোটামুটি 2 কিলোমিটাৰমান আহিছোঁ। তো কথা বতৰা পাতিলোঁ, খালি মানে মানুহবিলাকে মোক ঘেৰি ঘেৰি ধৰে যে, সেইটো কাৰণে অকণমান প্ৰব্লেম হয়, বাকী ভাল লাগিলে মুঠতে। মই তাত ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, কিন্তু বহুত বেছি জাম হৈ যায়, মানুহখিনি আহি যায়, সেইকাৰণে মই বনাব নালোঁ এইখনত, মানে পূৰা ঘেৰাও কৰি ৰাখি দিয়ে, মানে ৰখাই পিনে কথা সুধিব বিচাৰে। তো সেইটো কাৰণে মই ভাবিছোঁ ইয়াতে নাপানে, অলপ ভাগলৈ গৈ লওঁ, মই এনেকৈ ভাবিছোঁ। বাকী যে কি নহওক, ভাল লাগিলে ইয়াৰ লগত আহি কিনে। সেইফালে আকৌ এবাৰ যাই শ্ৰীৰাম, কথা ক'ব নোৱাৰা হৈছোঁ লাহে লাহে। ইফালে গৰম, এনেকুৱা এটা চোতত গৰম, ৰাতিপুৱা বেলা বৰ ধুনীয়া আছিলে বতৰটো আজিহে, কিন্তু এতিয়া আৰু অৱস্থা কাহিল হৈছে লাহে লাহে। মানে গৰমৰ কাৰণে মানে ক'ৰবাত হোটেলত সোমাই কিবা চাহ একাপ বা ভাত, ভাতটো বাৰু খালোঁ মই অথনিতে খালোঁ, কিন্তু চাহ একাপ যে খাম বুলি যে আপুনি ভাবিব সেইটো শেষ, আপুনি সোমাই বহি দিব নোৱাৰে ইমানটো। আপুনি এবাৰ ৰাস্তাটো চাওক, মোৰ ৰাতিটো ৰাস্তাত মই গৈ আছোঁ, ক'ৰবাত ওচৰে পাজৰে ক'ৰবাত গছ দেখিছে, মানে ৰাস্তাত আৰু অকণো চাহ নাই, এনেকুৱা ৰাস্তা। বাকী যে কি নহওক, এতিয়ালৈকে মোটামুটি মই
15 কিলোমিটাৰ 15-16 কিলোমিটাৰ মান আহিলোঁ। এতিয়া আৰু আগলৈ আৰু এনেকৈ 16-17-18-20 কিলোমিটাৰ ওচৰ ওচৰ মই যাব লাগিব। তেতিয়া মানে মই তাৰ আগত তাত এটা মই পেট্ৰল পাম্প দেখিছোঁ, মানে চাইছিলোঁ পেট্ৰল পাম্প এটা আছে তাতে। তাৰ আগত পেট্ৰল পাম্প একোৱেই নাই, ক'তোৱেই নাই তাৰমানে। সেইটো কাৰণে গৈ থাকোঁ লাহে লাহে আগবাঢ়ি। দেখিছেনে মোৰ পিছফালে কি আছে? এইবিলাক গোমধানৰ গছ। আৰু মানে এনেকুৱা গৰম, মই গছৰ ছাঁত বহিছোঁ কিন্তু গছৰ ছাঁ ইয়াত ছাঁটো পৰা নাই, গছৰ ফাঁকেদি বেলি বেলি বেলিটোহে মোৰ মুখত পৰি আছে, যে বেলি তাপটোহে মোৰ মুখত পৰি আছে। মানে কাষত মই কৈ অথনিও দেখাইছোঁ আপোনালোকক যে মানে ৰাস্তাৰ কাষত গছ গছনি বহুত কম। এই বিহাৰৰ এইটো নতুনকৈ হাইৱে বনাই আছে 4 লেন, মানে বহুত বহুতেই কম, মানে গছ প্ৰায় নাই বুলি ক'ব পাৰি। খোজকাঢ়ি অহা যোনে যোনে খোজকাঢ়ি অহা নহয় তাৰ ধোঁৱা উৰি যাব এইটো ৰাস্তাত, যেনেকৈ এতিয়া মোৰ ধোঁৱা উৰি আছে। বহুত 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 বেছি গৰম বে। মই চাগে আমাৰ তাতে জেঠ মাহতো এনেকৈ ৰ'দ নপৰে, ইয়াতে এতিয়া বৰ্তমান চ'ত মাহত যিটো ৰ'দ পৰি আছে, আৰু বহাগৰ মাহটো আছেই, কি হ'ব নাজানো। জেঠ মাহত বাৰু মই তাতে অলপমান ঠাণ্ডা জেগা সোমাই যাম, কিন্তু বহাগৰ মেইন মেইন বহাগৰ মাহটোত গম পাই আমি বিহু গাবলৈ গৈ বিহু গাব নোৱাৰোঁ, এনেকুৱা এটা পৰিস্থিতি হৈ থাকে। মানুহক গৃহস্থই কয় যে তোমালোকে বিহু গাব নালাগে, টোপোলাটো লোৱা দক্ষিণাটো লোৱা এনেকৈ কয়। তো সেই তেনেকুৱা তাতকৈও মানে আৰু 10 গুণ বেছি মোৰ হিচাপত বেছি ৰ'দ ইয়াত মাৰি আছে। তো আহি আহি সন্ধিয়া হৈ গ'লগৈ। এইফালে চাওক বেলি, আৰু এইফালে পানীত কিছুমানে গা ধুই আছে, ভাল লাগিছে দেখি কেনে। এইখন কি নদী মই নাম নাজানো, নাম নজনা নদী। ৰাস্তাটো নতুনকৈ বনাই আছে, মানে বহুত ধূলি, বহুত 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 বেছি ধূলি এইটো ৰাস্তা। আজি এতিয়া মোটামুটি আপোনাৰ 3-4 কিলোমিটাৰ নাইছোঁ, গোটেই ধূলিয়ে ধূলি, চব ধূলিয়ে পাই আছোঁ, মানে এনেকুৱা হৈ আছে। আৰু আজি এতিয়াও মই যিটো পেট্ৰল পাম্প আছে, সেইটো পেট্ৰল পাম্পলৈ এতিয়া 10 কিলোমিটাৰ আছে, মানে পেট্ৰল পাম্প এটা আছে 10 কিলোমিটাৰ আগত, তাৰ আগত 10 মানে পেট্ৰল পাম্প নাই, মোটামুটি 20 কিলোমিটাৰ ভিতৰত ইয়াত পেট্ৰল পাম্প নাই, এনেকুৱা অৱস্থা হৈ আছে এতিয়া। বাৰু যে কি নহওক গৈ লওঁ আগলৈ। তো আহি থাকোঁতে দাদা এজন লগ পালোঁ, এইখনতে দাদাজনে ক'লে এইটো পেট্ৰল পাম্পত থাকিব নালাগে, কাৰণ পেট্ৰল পাম্পৰ থকা মানুহ গোটেইখিনি আৰু মানুহখিনি আৰু কিবা হেৰি মালিকজনো বোলে কিবা মুছলমান সম্প্ৰদায় হয়, থাকিবলৈ নিদিব, আগতো তেনেকৈ কাৰোবাক থাকিব দিয়া নাই। তো আগত আৰু এটা পেট্ৰল পাম্প আছে বোলে, এইটো তাৰপৰা আৰু 2 কিলোমিটাৰ নে 2.5 কিলোমিটাৰ আগত, তো সেইটো পেট্ৰল পাম্পত যাবলৈ কৈছে। তো তালৈকে বুলি এতিয়া গৈ থাকোঁ আৰু, উপায় নাই। সেইফালে সন্ধিয়া হৈ গ'ল, এইফালে ভিউ চাওক, সন্ধিয়া হৈ গৈছে, মজা হৈছে। আহি আছোঁ, নাপাওঁৱে নাপাওঁ, বাপৰে। এইফালে ৰাস্তাটো মানে দলং বনাই আছে ন, ওখ, খোজ দিব পৰা নাই, মানে কিমান পাহাৰ পাহাৰ লাগিছে নহয়। আৰু মোটামুটি 1 কিলোমিটাৰ আছে, মানে আগৰ তেলিপুটো নাথাকিলোঁ না, তো সেইটো কাৰণে তো ভোকো লাগিছেগৈ মহাদেৱ, অলপমান শক্তি আৰু বেছি নহয়, অকণমান আজিৰ দিনটোৰ কাৰণে অলপমান শক্তি লাগে, তাতকৈ বেছি ভাবিলে একো নালাগে। বেলেগ শুভনি ৰৈছে মোৰ, বাকী যে কি নহওক, হৰ হৰ মহাদেৱ।